এইটো এইটো হৈছে মোৰ মানে নিজা ভোট কেন্দ্ৰ হয়, গতিকে ইয়াতে ভোট দিবলৈ আহিছোঁ। ভোট দিম এতিয়া আৰু সকলোলৈকে ক'ম যে খুব শান্তিপূৰ্ণভাৱে ভোট হৈ যাওক, সকলোৱে ভোট কাব্যস্ত কৰক আৰু শান্তিভাৱে হওক ভোট, সেয়া আৰু আমাৰ কামনে। হয় আৰু ভোট দিব অহাৰ পূৰ্বে আপুনি মৃত্যুঞ্জয় মন্দিৰলৈ গৈছিলে, কি ক'ব নাই? একচুৱেলি মই নৈমিত্তিক, মোৰ ঘৰৰ মন্দিৰ আছে, তাতে মই পূজা কৰোঁ। মই আজি নৈমিত্তিকখিনি কৰিলোঁ, কৰি আমাৰ যি মানে ঐতিহাসিক আমাৰ মহামৃত্যুঞ্জয় মন্দিৰ আমাৰ গোঁসাইগাঁও ভেৰবেৰী পুৰণি নাম ব্ৰহ্মপুৰত আছে, এই মন্দিৰত গৈ অভিষেক কৰালোঁ, অভিষেক কৰিলোঁ, বাবাৰ আজি পূজা কৰিলোঁ, কৰি পেলাই এতিয়া ভোট দিবলৈ আহিছোঁ। আজি ভোট দিয়াৰ পিছত আপোনাৰ দিনটো আজি কেনেকুৱা ধৰণৰ হেৰি হ'ব? নাই, আমি ভোট দিম, দি পেলাই আমি বিভিন্ন ঠাইলৈ যাম আৰু, যাই মানে তেনেকৈ দিনটো ব্যস্ত থাকিম আৰু। আজি মই তেনেকুৱা কথাখিনি নকওঁ, যে সকলোৱে ভোটদান কৰক, খুব এটা মানে শান্তিপূৰ্ণভাৱে ভোট হওক আৰু গণতন্ত্ৰৰ যিহেতুকে এটা সাব্যস্ত কৰক, সকলোৱে ভোট দিয়ক, মুক্তভাৱে ভোট হওক, সকলোৱে ভোট দিয়ক। দেখা পোৱা গৈছে যে ভোটদানৰ হাৰ কিন্তু সকলো লোক ওলাই আহিছে, যথেষ্ট পূৰ্বতকৈ কিন্তু বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে, ইয়াক নিশ্চিতভাৱে শুভ লক্ষণ। এইটো গণতন্ত্ৰৰ কাৰণে শুভ লক্ষণ আৰু এইটোৱেতো মানে আমাৰ ডেমক্ৰেচি, এইটোৱে বিচাৰিছে। প্ৰথম পৰ্যায়তো প্ৰায় 79% ভোটদান হৈছিলে, এইবাৰ কিমান আশা কৰিছে এই দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত কিমান শতাংশ ভোটদান? আমিতো 100% ভোটদান হোৱাটো বিচাৰোঁ, কাৰণ 100% ভোটদান হ'ব লাগে গণতন্ত্ৰত, এইটো আমি তাকেই বিচাৰোঁ, 100%। দাদা, প্ৰদ্যুৎ বৰদলৈ কৈছে বিজেপিয়ে খুব অত্যাচাৰ কৰিছে, প্ৰশাসনক ব্যৱহাৰ কৰিছে, আৰক্ষী ব্যৱহাৰ কৰিছে নিৰ্বাচনৰ বাবে। মইতো তেনেকৈ ভবা নাই, কিন্তু আমাৰ মানে ইলেকশ্যন কমিশনাৰ ইণ্ডিয়াৰ ওপৰত বিশ্বাস আছে, প্ৰশাসনৰ ওপৰত বিশ্বাস আছে, গতিকে প্ৰশাসনে ভাল কামেই কৰিব আৰু আইন ভাল।